হেল্ল' এভৰিওৱান, আজিৰ ভিডিঅ'টো মই দুপৰীয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু দুপৰীয়া ভাত বনাবলৈ লৈছোঁ। ইয়াত দেখিছেনে, প্ৰথমে চচটোত পানীখিনি গৰম কৰি ল'লোঁ, তাৰপিছতে চাউলখিনি অলপ সময় কাৰণে তিয়াই ৰাখিছিলোঁ আৰু ইয়াত এনেদৰে দি দিছোঁ, কাৰণ আজি 2-3 মাহমান হ'ল আমি মা কাঢ়ি দিয়া ভাত খাবলৈ আৰম্ভ কৰিছোঁ, কাৰণ এইটো স্বাস্থ্যৰ পক্ষে আমাৰ বহুতেই ভাল, সেইকাৰণে মা কৰা ভাত খাইছোঁ আৰু তাকে অকণমান দেখালোঁ আপোনালোকক। আৰু মৰ্ণিঙৰ পৰা যিহেতু ভিডিঅ' আৰম্ভ কৰা নহ'লে, সেইকাৰণে ভাবিলোঁ দুপৰীয়াৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিলে। আৰু আনফালে মই অকণমান চিকেন ফ্ৰাই কৰি আছোঁ আৰু চিকেনখিনি আজি কেনেকৈনো বনাওঁ আপোনালোকে চাই থাককচোন। ইয়াতে মই আদা নহৰু আৰু পিঁয়াজ মছলা দি পেলাই এইখিনি মই অলপ সময় কাৰণে ফ্ৰাই কৰি লৈছোঁ। এয়া দেখিছেনে, ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। তাৰপিছতে মই আজি এখেতে আনিছিলে লাইশাক, চ' বজাৰৰ পৰা লাইশাক আনিছিলে। এতিয়া লাইশাক খাই বহুতে ভাল লাগে নহয়নে বাৰু, কাৰণ নতুনকৈ ওলালে যিকোনো এটা বস্তু খাবলৈ ভাল লাগে, কিন্তু মাহমানলৈকে বহুত বেছি হৈ যায়গৈ নহয়নে বাৰু, তেতিয়া কিন্তু খাবলৈ ইমান মন নাযায়। সেইকাৰণে এখেতে এতিয়া আনিছে আৰু মই এইখিনি সময়ত লাইশাক খাই খুবেই ভাল পাওঁ, পিছলৈ কিন্তু নাখাওঁগৈ। আৰু এয়া মই এতিয়া এইখিনি ধুনীয়াকৈ ধুই ল'লোঁ আৰু পানীত অলপ সময় ডুবাই ৰাখিছোঁ, কাৰণ কেতিয়াবা আমাৰ বালি টাইপ থাকে ন, তো সেইখিনি ভালকৈ ধুই ল'লে ভাল লাগে আৰু, সেইকাৰণে অলপ সময় কাৰণে তিয়াই ৰাখিছোঁ। আৰু এইখিনি একেবাৰে কোমলীয়া, সেইকাৰণে মই কটাৰী নাকাটোঁ, হাতেৰে 2-3 টুকুৰামান কৰি দিম আৰু। এয়া দেখিছেনে, হাতেৰে মই মচুৰি ল'লোঁ বুলি ক'লেও বেয়া নহয় আৰু এইখিনি। আৰু এতিয়া মই এইখিনি চিকেনৰ লগত দি দিম আৰু আজি চিকেনখিনি মই লাইশাক দি বনাইছোঁ। আৰু কোনে কোনে বাৰু লাইশাকৰ লগত চিকেন খাই ভাল পায় কমেণ্ট কৰি জনাবচোন, মই কিন্তু খুবেই ভাল পাওঁ। আৰু লাইশাক বুলি ক'লে মই চিকেন আনিবলৈ কওঁৱেই, পৰ্কৰ লগতো বহুত ভাল লাগে, কিন্তু আজি মই চিকেনৰ লগত বনাইছোঁ। পৰ্কৰ লগত বনোৱা মই আগতে ৰেচিপি দিছোঁ আৰু এইটো ৰেচিপি বুলি নহয়, একচুৱেলি মই বনাইছোঁ কাৰণে আজি আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ। আৰু এতিয়া যিহেতু 1 বাজি পাৰি হ'ল, সকলোৱে ভোক লাগিছে, সেইকাৰণে ভাবিছোঁ পটাপট বনাওঁ। আৰু দালি চব্জি বনালোঁ, লগতে অলপ তিতাকেৰেলা ফ্ৰাই কৰিছোঁ আৰু এইখিনি বনাইছোঁ। বৰ বেছি নাই বনোৱা, ইমানখিনি আজি আমি খাম আৰু তাৰপিছতে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। মই দিনটো কি কি কৰোঁ কি নকৰোঁ অকণমান অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইখিনি হয় মানে এয়া আমাৰ ভাতটো ৰেডি হৈ গ'ল, মই ভাতৰ মাৰটো কাঢ়ি পেলাই ঢাকি দিলোঁ আৰু খুব ধুনীয়া হয়, কুকাৰত বনোৱাৰ দৰেই হয়, অলপ অলপ ফুটিবলৈ বাকী থাকোঁতে আৰু আমাৰ পানীটো কাঢ়ি উলিয়াই দিলে, এইখিনি ঢাকি ৰাখিলে হ'ল আৰু। আৰু আনফালে আমাৰ এয়া চিকেন আৰু লাইশাক ধুনীয়াকৈ উতলি আহিছে, দেখি কিনে কাৰ খাওঁ খোৱা লাগিছে কমেণ্ট কৰিবা দেই। আৰু কোনোবা যদি বেয়া পোৱা আছে এয়াও ক'বা, কোনোবাই যদি খাবলৈ বেয়া পোৱা ক'বাচোন। আৰু আমাৰ এয়া ৰেডি হৈ গ'ল, লাইশাকৰ লগত চিকেন খিনি ৰেডি হৈ গ'ল। আৰু এতিয়া ধুনীয়া অকণমান চাই ভাতটো খাম আমি, কেনেকৈ ন কেনেকৈ আকৌ হাঁহি দিয়া, মই তামোল খাই আছোঁ দেই, কেনেকৈ ন তামোল তামোল মায়ে কি খালে বেটা তামোল, হাঁহি দিয়া তুমি, হাঁহি কৈ দিয়া চবকে, আঙুলি নেখাই হাঁহি কৈ দিয়া, হাঁহি কৈ দিয়া বেটা, হাঁহি দিয়া, হাই হাই কৈ দিয়া, হাই এভৰিওৱান। ভাত পানী খাই আজৰি হোৱাৰ পিছত আৰু কাম বনবিলাক কৰি ল'লোঁ, তাৰপিছতে ধুনমেনক খোৱালোঁ আৰু ধুনমেনে এতিয়া ধুনকৈ সুধি আছে, দেখাম বাৰু তাক। আৰু সি গাটো এতিয়া ভাল পালেগৈ, সেইকাৰণে মনটো খুবেই ভাল লাগিছে, কাৰণ কাঁহটো বহুতেই হৈ আছিল, সকলোৱে গম পায়, যিখিনি মোৰ ৰেগুলাৰ ভিউৱাৰ্ছ হয় আৰু যিসকলে লাইভত আহে সকলোৱে গম পায় যে ধুনমেনা কাঁহটো ভাল হোৱা নাছিলে, সেইকাৰণে আৰু প্ৰায় পৰহিৰ পৰা ধুনমেনা কাঁহটো ভালকৈ ভাল হৈছে, 3 দিন হৈছে আজি ভালকৈ ভাল পোৱাৰ, খুবেই ভাল লাগিছে মনটো সেইকাৰণে। আৰু ভাবিলোঁ বহুদিন ব্লগ দিয়াই হোৱা নাই, সেইকাৰণে ব্লগকে বনাওঁ, আজি ব্লগ কৰোঁ, তো আজি ব্লগ কৰি আছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চাই আছে। আৰু ভাত পানী খোৱাৰ পিছত মই গা পা ধুই কাপোৰ চেঞ্জ কৰি ল'লোঁ, তাৰপিছতে ধুনমেনা খোৱালোঁ, এতিয়া ঘৰ দুৱাৰ ঝাৰু দিব আছে, ঝাৰু দিলোঁ আৰু খিৰিকীবিলাক বন্ধ কৰিলোৱেই, কাৰণ গধূলি হ'বৰ টাইম হৈছেগৈ, সেইকাৰণে লাইটখিনি অন কৰিলোঁ, কাৰণ গধূলি আগতে যদি খিৰিকী বন্ধ নকৰোঁ মহ সোমায় সেইটো কাৰণে। আৰু ধুনমেনে এতিয়া ইয়াতে মোৰ ওচৰতে শুই আছে, দেখাইছোঁ আপোনালোকক বেক কেমেৰা কৰি। আৰু এয়া আমাৰ ধুনমেনে টুটুকলু টুকলু ধুনু ধুনুকৈ শুই আছে, অকণমান দেখাই দিছোঁ। আৰু সি মেটখনৰ ওপৰতে শুই ভাল পায়, যদি ইয়াত বিছনা চাদৰ পাৰি দিওঁ আঁতৰাই দিয়ে, এনেকৈ ধুনু ধুনুকৈ শুই ভাল পায়, চাওকচোন ইমান ধুনুকৈ শুই আছে।
আৰু ঘৰ চৰ ঝাৰু দি ধূপ চাকি দিওঁ মানে এতিয়া গধূলি হৈ গ'ল আৰু গধূলি সময়ত স্পেচিয়েল কিবা এটা চাহৰ লগত খাবলৈ মন গ'ল সেয়ে মই অলপ জেলেপি বনালোঁ যিহেতু পূজাৰ বতৰ ন তো জেলেপি খাওঁ খাওঁ লাগি যায় সেয়ে ভাবিলোঁ ঘৰতে জেলেপি কেইটামান বনাওঁ আজি চাহ খাবৰ কাৰণে আৰু বৰ ভাল নাই হোৱা হ'লেও খাব পৰাকৈ বনাইছোঁ আৰু ৰেচিপি বুলি মই নাই দিয়া দৰকাৰ হ'লে দিম কাৰণ বহুতে দিয়ে থাকে ন জেলেপি ৰেচিপি সেইকাৰণে মই নাই দিয়া আৰু এতিয়া মই জেলেপিখিনি বনাই লৈছোঁ কাৰণ মিঠা কিবা এটা খাওঁ খাওঁ লাগিছে বহুদিন খোৱা হোৱা নাই সেইকাৰণে জেলেপিকেইটা মানে বনালোঁ আৰু যিহেতু মহালয়া হৈ গ'ল যোৱাকালিতো জেলেপি খাবলৈ মন গৈ আছে পূজাৰ বতৰ সোমালে বুলি ক'লে জেলেপি খাই মই বহুতেই ভাল পাওঁ আপোনালোকে কোনে কোনে খাই ভাল পায় বাৰু জেলেপি মই কিন্তু খুবেই ভাল পাওঁ সেইকাৰণে আজি কেইটামান বনাই ট্ৰাই কৰিছোঁ আৰু বহুদিন বনোৱা নাই জেলেপি সেইকাৰণে বনাওঁ বুলি ভাবিলোঁ আৰু এতিয়া চাহৰ লগত আমি গৰম গৰম জেলেপি খাই লওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু আপোনালোকৰ জেলেপিখিনি কাৰ কাৰ দেখি খাব মন গ'ল ক'ব বাৰু এতিয়া মই ফ্ৰাই কৰাৰ পাছত চেনি পানী দি দিলোঁ আৰু এয়া আমাৰ জেলেপিখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল পাকটো বৰ ভাল নাই হোৱা গম পাইছোঁ বাৰু কিন্তু হ'লেও খাবলৈ বিৰাটেই টেষ্টি হৈছে মই টেষ্ট কৰিলোঁ ইতিমধ্যে আৰু আপোনালোকক এতিয়া দেখাইছোঁ আৰু এতিয়া তেন্তে আমি চাহকাপ খাই লওঁ আপোনালোকক পুনৰ লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো আৰু চাহকাপ খাই বাচন বৰ্তন ধুই লোৱাৰ পিছতে এতিয়া মই আকৌ ডিনাৰৰ কাৰণে ৰেডি কৰিছোঁ এয়া দালি তিয়াই ৰাখিছিলোঁ ইয়াতে আছে চানা দাল মাটিমাহ মগু দাল আৰু লগতে আছে বহুত কিবাকিবি দাইল দিছোঁ গোটেই দাইলখিনি মিক্স কৰি পেলাই মই এনেকৈ তিয়াই ৰাখিছোঁ আৰু এনেকৈ মিক্স দালিখন খাবলৈ মই খুবেই ভাল পাওঁ গোটেইখিনি মিক্স কৰি লৈছোঁ বজাৰত এনেকৈ পোৱা যায় নাযায় নাজানো মই নিজে মানে এনেকৈ লৈ আহোঁ মিক্স কৰি পেলাই গোটেই দালখিনি তাৰপাছত এইখিনি মই অলপ সময় তিয়াই ৰাখিলোঁ এতিয়া কুকাৰত দিলোঁ এয়া কুকাৰত 4-5টা হুইচেল দিয়াৰ পাছত এইখিনি ৰেডি হৈ গ'ল আৰু দুটামান গোটা আলু দি দিছোঁ আনফালে মই এয়া ৰুটিৰ কাৰণে আটা মঠি পেলাই থৈ দিছোঁ আৰু লাৰু লাৰু কৰি থৈছোঁ কাৰণ ল'ৰাৰ লগত প্ৰব্লেম হয় ন সেইকাৰণে টাইম পাওঁতেই গোটেইখিনি কাম মই একেলগে কৰি থওঁ তাৰপিছতে মই এয়া চানা দালখিনি বনাই ল'লোঁ দেই খুবেই টেষ্টি হয় চানা দাল নহয় মিক্স দালখিনি বনাই ল'লোঁ খুবেই টেষ্টি হয় এনেকৈ খাবৰ কাৰণে আৰু আপোনালোকে এনেকৈ মিক্স কৰি পেলাই দাইল খাই নাই বাৰু এনেকৈ দাইল খাবলৈ খুবেই ভাল লাগে বিশেষকৈ পুৰি ৰুটি বা পৰাঠা যিকোনো হওক খাবলৈ খুবেই ভাল পাওঁ সেইকাৰণে মই এনেকুৱা দাইলখন বনালোঁ আজি আৰু আমাৰ ঘৰত সকলোৱে যিটো ভাল পায় খাবলৈ আনফালে মই এয়া পৰাঠাকেইটাও বনাই লৈছোঁ আৰু অলপ অলপ তেল দি দিছোঁ ওপৰতে একেবাৰে পুৰি হ'লেও ৰাতি ইমান তেল খাবলৈ মন নাযায় সেইকাৰণে একেবাৰে শুকান হ'লেও বেয়া পাওঁ সেইকাৰণে এনেকৈ বনালোঁ আৰু ইয়াৰ প্ৰায় আধা ৰেডি হৈ গ'ল আৰু কেইখনমান বাকী আছে মই বনাই লওঁ তাৰপিছতে খাম আৰু সকলোখিনিয়ে আৰু এতিয়া সময় হ'ল 9:30 হৈ গ'ল আৰু ধুনমাইনাক মই খিচিৰি খুৱাই পেলাই শুৱাই দিলোঁ তাৰপাছতে আমাৰ কাৰণে ডিনাৰটো ৰেডি কৰোঁ কাৰণ তাইক যদি শুৱাই নলওঁ এইবিলাক ভিডিঅ' কৰাৰ কাৰণে মোৰ কাৰণে একেবাৰেই মানে সম্ভৱ নহয় ঠিক আছে তাৰপিছতে মইতো খাওঁতেতো দেখাব নোৱাৰোঁৱেই কাৰণ ল'ৰাৰ লগত যদি খানা খাওঁ সকলোৱে জানে কি পৰিস্থিতি হৈ থাকে ঘৰত হয় নাই ক'বচোন আপোনালোকে সেইকাৰণে মই খোৱাৰ টাইমত এদিনো ভিডিঅ' নকৰোঁ বুলি ক'লেও বেয়া নহয় কেতিয়াবা টাইম পালেহে কৰোঁ আৰু এতিয়া ডাঙৰ বেটা পঢ়ি ৰেডি হৈ গ'ল টিভি চাই আছে আৰু একেক ধুমাইনাৰ লগতে শুই আছে বিচনাত চ' মই ডিনাৰটো ৰেডি কৰি লৈছোঁ আৰু একেলগত তুলিম আৰু খাবৰ কাৰণে আৰু আমাৰ পৰঠাকেইখন প্ৰায় ৰেডি হৈ গ'লগৈ আৰু প্ৰায় দুখনমান আছে এতিয়া মই আপোনালোকৰ লগত মানে কথা পাতি ডিনাৰটো ৰেডি কৰি আছোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই আছে আৰু আমাৰ মিক্স দাল ৰেডি হৈ গ'ল পৰঠা ৰেডি হৈ গ'ল আনফালে মই ভাবিছোঁ অলপ আমলেট বনাওঁ পিঁয়াজ দি পেলাই সেইকাৰণে পিঁয়াজখিনি প্ৰথমে ফ্ৰাই কৰি লৈছোঁ কাৰণ কণীটো সিজিবলৈ পটককৈ হৈ যায় হয়নে বাৰু কিন্তু পিঁয়াজটো সিজিবলৈ টাইম লাগে সেইকাৰণে পিঁয়াজখিনি মই হালধি আৰু নিমখ দি পেলাই ধুনীয়াকৈ ভাজি লৈছোঁ এয়া কণীটো 3টা কণী লৈছোঁ কণীখিনি গুলি ৰাখিছোঁ এতিয়া মই ইয়াতে এই পিঁয়াজ ভাজি লোৱা পিঁয়াজখিনি দি দিম তাৰপিছতে আমলেটটো ৰেডি কৰিম আৰু আপোনালোকে বাৰু এনেকৈ খাই নাই বাৰু আমলেট মই এনেকৈ খাই ভাল পাওঁ আৰু পাৰিলে ইয়াত ধনিয়া দিলে খুবেই বেছি ভাল লাগে কিন্তু আজি যিহেতু ঘৰত ধনিয়া নাই সেইকাৰণে ৰাতি সময় হৈ গ'ল বাৰীৰ পৰা আনিব মন যোৱা নাই বাৰীত আছে বাৰু বাৰীৰ পৰা আনিব মন যোৱা নাই ৰাতি হৈ গ'ল সেইকাৰণে এনেকৈ বনাই খাম আৰু আপোনালোকে চাই থাকক কেনেধৰণে মই বনাওঁ আৰু আমাৰ এই ডিনাৰটোৰ লগতে মই আজি ভিডিঅ'টো শেষ কৰিছোঁ কাৰণ বেছি দীঘল হৈ যাবগৈ নহ'লে
আশা করো আপনাদের ভিডিও চাই অকনমান হলেও ভাল পালে, আর যদি ভাল পালে লাইক এটা করবলে নাপাহরিব, আর মূল চ্যানেল নতুন হলে চ্যানেলটি সাবস্ক্রাইব করে দিব, আর কাকতে থাকা বেল আইকনটি প্রেস করে অল করে থাকব যাতে আহিবলগিয়া ভিডিও নোটিফিকেশন সমূহ আপনাদের পাই থাকে। আর যিসকলে ইতিমধ্যে সাবস্ক্রাইব করেছে তেওঁলোক বহুত বহুত ধন্যবাদ। আর আজির এই ভিডিওটি মই ইমানতে শেষ করো, আশা করো আপনাদের ভাল পালে, পুনের পাম নতুন নতুন ভিডিওর সত্যি। আর তেতিয়ালৈকে সকলো ভালে কুশলে থাকিবা, সকলোলৈকে বহুত বহুত মরম, আর ভিডিওটি শেষরলৈকে চাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।